অসমৰ ছাত্ৰ-ছাত্ৰী বিশেষকৈ যিসকলে মেট্ৰিক পৰীক্ষা দিব আৰু ক্লাছ টুৱেলভৰ পৰীক্ষা দিব আৰু তেওঁলোকৰ অভিভাৱকসকলৰ কাৰণে এই মৰিগাঁৱৰ পৰা এটা কথা জনাব বিচাৰিছোঁ যে আজি ভাৰত চৰকাৰৰ আমাৰ ৰক্ষামন্ত্ৰী ডিফেন্স মিনিষ্টাৰ ৰাজনাথ সিং ডাঙৰীয়াৰ সভাপতিত্বত এখন অতি গুৰুত্বপূৰ্ণ ভিডিঅ' কনফাৰেন্স অনুষ্ঠিত হৈ গৈছে, যিখন ভিডিঅ' কনফাৰেন্সত ভাৰতবৰ্ষৰ শিক্ষামন্ত্ৰী ডাঙৰীয়া, ইয়াৰ লগতে অন্যান্য গুৰুত্বপূৰ্ণ মন্ত্ৰী আমাৰ প্ৰকাশ জাভেদকাৰ ডাঙৰীয়া, স্মৃতি ইৰাণী ডাঙৰীয়া, দুখনকৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু সকলো ৰাজ্যৰ শিক্ষামন্ত্ৰীসকল এই ভিডিঅ' কনফাৰেন্সত উপস্থিত আছিল। আৰু ভিডিঅ' কনফাৰেন্সৰ মূল বিষয় দুটা আছিল, এটা হ'ল আমাৰ জে ডাবল ই আৰু নীট ইয়াৰ পৰীক্ষা অনুষ্ঠিত কৰা আৰু দ্বিতীয়টো হ'ল টুৱেল্ভ ক্লাছ চি বি এছ ইৰ অধীনত যিটো টুৱেল্ভ ক্লাছৰ পৰীক্ষা অনুষ্ঠিত কৰা। ইতিমধ্যে আমি ৰাজ্য চৰকাৰৰ ক্ষেত্ৰত আমাৰ ৰাজ্যৰ যি কাউন্সিলৰ অধীনত ক্লাছ টুৱেলভৰ পৰীক্ষা হয় বা ছেবাৰ আণ্ডাৰত মেট্ৰিক পৰীক্ষা হয়, এই মেট্ৰিক পৰীক্ষা সম্পৰ্কে আমি স্পষ্ট কৰি আহিছোঁ যে পৰীক্ষা অনুষ্ঠিত হ'ব পৰিস্থিতিৰ উন্নতি হোৱাৰ লগে লগে, কিন্তু পৰীক্ষাৰ মডেলিটিজটো অকণমান সলনি হ'ব পাৰে, কিন্তু আমি নিৰ্দিষ্টভাৱে নিৰ্ণয় কৰা নাই, কিন্তু পৰীক্ষা অনুষ্ঠিত হ'ব। বিভিন্ন ধৰণৰ প্ৰস্তাৱ ইয়াত আহিছে, সেই প্ৰস্তাৱবিলাক আমি বিবেচনা কৰি আহিছোঁ। যোৱাকালি আমাৰ ছেবাই সদৌ অসম ছাত্ৰ সন্থাৰ লগতো আলোচনা কৰিছে, আমি বিভিন্ন বুদ্ধিজীৱীসকলৰ লগতো আমি আলোচনা কৰিছোঁ। ঠিক একেই লাইনত আজি সমগ্ৰ ভাৰতবৰ্ষ যদি আমাৰ যিটো চি বি এছ ই পৰীক্ষা অনুষ্ঠিত হয়, সেই চি বি এছ ই পৰীক্ষা কি মডেলিটিত হ'ব, পৰীক্ষা হ'বনে নহয়, এই কথাখিনিৰ ওপৰত আলোচনা কৰি এটা কথা স্পষ্ট কৰি দিছে কেন্দ্ৰীয় চৰকাৰে যে চি বি এছ ইৰ পৰীক্ষা হ'ব, পৰীক্ষা হোৱাটো সুনিশ্চিত আৰু এইটো জুন মাহত হয়তো পৰীক্ষা অনুষ্ঠিত কৰাৰ সম্ভাৱনা নাই, জুলাই মাহত পৰীক্ষা অনুষ্ঠিত কৰি এটা শ্বিডিউল, মই কৈছোঁ এইটো প্ৰস্তাৱ সিদ্ধান্ত নহয়, সেই প্ৰস্তাৱটো হ'ল অহা 5 ছেপ্টেম্বৰৰ ভিতৰত সকলো গোটেই পৰীক্ষাৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰাৰ এটা প্ৰস্তাৱ ৰাখিছে, যিটো প্ৰস্তাৱ অহা 2-3 দিনৰ ভিতৰতে এইটো ভাৰত চৰকাৰে চূড়ান্ত কৰিব। সদায় এটা প্ৰশ্ন আহে যে আমাৰ বোৰ্ডৰ পৰীক্ষাবিলাক বেলেগ তাৰিখত অনুষ্ঠিত হয়, আমাৰ চি বি এছ ইৰ পৰীক্ষাবিলাক বেলেগ তাৰিখত অনুষ্ঠিত হয়, তেওঁলোকৰ চি বি এছ ইৰ পৰীক্ষাৰ প্ৰক্ৰিয়াটো বেলেগ হয়, আমাৰ পৰীক্ষাৰ প্ৰক্ৰিয়াটো বেলেগ হয়, পিছত গৈ পেলাই আমি সৰ্বভাৰতীয় শিক্ষানুষ্ঠানবিলাকত আমাৰ ল'ৰা ছোৱালীৰ নামভৰ্তিৰ ক্ষেত্ৰত বিভিন্ন ধৰণে অসুবিধাৰ সৃষ্টি হয়। এতিয়া আমি যিটো গোটেই ভাৰতবৰ্ষৰ কাৰণে চি বি এছ ই পৰীক্ষা আৰু আমাৰ কাউন্সিলৰ পৰীক্ষা, আজি আলোচনাৰ জৰিয়তে আমি যিখিনি ইংগিত পালোঁ, এই দুয়োটা পৰীক্ষাৰ ধৰণ কৰণ শ্বিডিউলিং এইবিলাকৰ মাজত এটা সামঞ্জস্য থাকিব আৰু তেওঁলোকে যিটো ফৰ্মুলাত যেনেধৰণে কেইটামান ছাবজেক্ট সংকুচিত কৰি হ'লেও যিধৰণে পৰীক্ষা পাতিব আমিও সেইধৰণে পৰীক্ষা পাতিম। এতেকে মাৰ্কিঙৰ ফৰ্মুলাটো, ইভালুৱেশ্যনৰ ফৰ্মুলাটো একে হ'ব, কিন্তু সকলোকে মই পুনৰবাৰ ছাত্ৰ ছাত্ৰীসকলক অভিভাৱকসকলক অনুৰোধ জনাব বিচাৰিছোঁ, পৰীক্ষা অনুষ্ঠিত হ'ব, চি বি এছ ইৰ পৰীক্ষাও অনুষ্ঠিত হ'ব আৰু আমাৰ ছেকেণ্ডেৰী এডুকেশ্যন বোৰ্ডৰ পৰীক্ষাও অনুষ্ঠিত হ'ব, দুয়োটাৰ মডেলটিজৰ ক্ষেত্ৰত সামঞ্জস্য থাকিব, গতিকে ভৱিষ্যতে কোনো অসুবিধাৰ সৃষ্টি নহয় আৰু এই পৰীক্ষাৰ তাৰিখবিলাক প্ৰতিযোগিতামূলক পৰীক্ষা জে ডাবল ই বা নীট তাৰ লগত যাতে ক'তো কনফ্লিক্ট নকৰে সেই কথাটোৰ প্ৰতিও চৰকাৰে দৃষ্টি নিক্ষেপ কৰিব, এটা খুব সুন্দৰ সামঞ্জস্যতাৰে পৰীক্ষাখিনি অনুষ্ঠিত হ'ব, কিন্তু তাৰ বাবে পৰিস্থিতি উন্নত হ'ব লাগিব, সকলোকে পুনৰবাৰ মই ঘৰতে থাকিবলৈ অনুৰোধ জনাইছোঁ আৰু পঢ়া শুনাত মনোনিৱেশ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ, পৰীক্ষা কেনেধৰণে দিব তাৰ কাৰণে মনোনিৱেশ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ, পৰিস্থিতি উন্নত হোৱাৰ লগে লগে পৰীক্ষা অনুষ্ঠিত সকলোৱে হ'লে যাতে আমি সকলো চি বি এছ ইৰ ছাত্ৰ ছাত্ৰীসকলেও আৰু আমাৰ ছেকেণ্ডেৰী এডুকেশ্যন আমাৰ কাউন্সিলৰ ছাত্ৰ ছাত্ৰীসকলেও যাতে ভাল ফলাফল কৰিব পাৰে তাৰ কাৰণে প্ৰস্তুত হৈ থাকিবলৈ অনুৰোধ জনাইছোঁ। আজিৰ তাৰিখত সিদ্ধান্ত হোৱা নাই, আমি মাত্ৰ ইংগিতবিলাক দিছোঁ, আজিৰ মাত্ৰত আমি সিদ্ধান্ত এটা কথা চূড়ান্ত কৰি দিছোঁ যে পৰীক্ষা হ'ব। আমাৰ পৰীক্ষাৰ যিটো মডেল, যি ধৰণৰ আমি ট্ৰেডিশ্যনেল পৰীক্ষা, যি ধৰণৰ আমাৰ প্ৰশ্নকাকত হয়, এই প্ৰশ্নকাকতৰ পেটাৰ্ণটো চেঞ্জ নহয়, পেটাৰ্ণ একেই থাকিব, কওক
দুইটা অপশনে খোলা আছে, আমি গোটেই বিষয়টো পরীক্ষা পরীক্ষা করে আছো। গতিকে মেজর সাবজেক্ট যিকেইটা আছে আটাইকেইটাতে ছাত্র ছাত্রী সকলে নিজের প্রস্তুতি চলাই নিশ্চিতভাবে মৃত্যু পরিস্থিতি এলাউ করলে পূর্ব যেনেকে হয় তেনে ধরনের পরীক্ষা পাতিবর কারণে আমি প্রস্তুত, কিন্তু পরিস্থিতিয়ে একটা জটিল পরিস্থিতি সৃষ্টি হওয়ার কারণে এই কথাখিনি আহিছে আর সকল পক্ষর পরামর্শবিলাক লৈ আছো। মই পুনরবার কৈছো সরকারে কোনো সিদ্ধান্ত লোৱা নাই কি কেইটা সাবজেক্টত হব কি হব, গতি সকল সাবজেক্টতে ছাত্র ছাত্রী সকলে নিজের প্রস্তুতি চলাই থাকিব। কেন্দ্র পরিচালনা করার নির্দিষ্ট নিয়মাবলী আছে, নির্দিষ্ট কিছু শর্ত আছে, সেই শর্ত সমূহ পূরণ নকরাকৈ সেই শর্ত সমূহ আমি এতিয়া আমার নির্দিষ্ট কেন্দ্র সমূহতে সেখানে আমি সুনিশ্চিত করেছো। বহুত মানুষ কৈছে যে নিজের নিজের স্কুলত পরীক্ষা দিবলে দি দিয়ক, অসমত সেটা সম্ভবপর কথা নহয়। পরীক্ষা যদি জুলাই মাহত হয় আমার বানপানী আহিব, আমি সর অঞ্চলত পরীক্ষা পাতিব নোৱাৰো। পরীক্ষা যদি কয় যে আমার সকলে নিজের নিজের স্কুলত স্কুলবিলাকত আমার মনিটরিং করা, তার কোনো ব্যবস্থা না থাকিব, তাত আমার সিসি ক্যামেরা না থাকিব, তাত আমার ইনভিজিলেটর গৈ নাপাব, যাতায়াতের কিছু অসুবিধা আছে। গতিকে আমি স্টিক করে আছো যে আমার পরীক্ষা কেন্দ্র যত আমি পরীক্ষা পাতার সকলবিলাক নিয়মাবলী সকলবিলাক শর্ত পূরণ হয়।